আমাৰ পৰিৱেশ তৃতীয় শ্ৰেণী পাঠ নম্বৰ বাৰ বায়ু আৰু আমাৰ চৌপাশ নামৰ পাঠটো উত্তৰসমূহ আলোচনা কৰিবলৈ ওলাইছো এক নম্বৰ উত্তৰ লিখা ক বতা কাষ বোলে চলাচল কৰা বায়ুকে বতাহ বোলে খাহত লোৱা বায়ু কেনে হ'ব লাগে উশাহত লোৱা বায়ু নিৰ্মল হ'ব লাগে গ বিচনীৰে বিচিলে আমাৰ গাত কি লাগে তাৰ বতাহ লাগে পানীত থকা জীৱবোৰে ক'ৰ পৰা উশাহ লয় পানীত দ্ৰবীভূত হৈ থকা বায়ুৰ পৰাই উশাহ লয় দুই নম্বৰ শালি ঠাই পূৰ কৰা গৰমৰ দিনত ডেজ বলিলে গা মন জোৰ পৰি যায় বতাহ বলিলে জোৰেৰে বলা বতাহক ডেজ বোলে মানে ধুমুহা বোলে লাহে লাহে বলা বতাহক ফিৰ ফিৰিয়া বতাহ বোলে মূৰৰ বিষ চকুৰ অসুখ জ্বৰ কাহ আদি দূষিত বায়ুৰ পৰা হয় গছ গছনিয়ে দূষিত বায়ুক নিৰ্মল কৰি তোলে শুদ্ধ উত্তৰটো বাছি উলিয়াই ৰাইট চিন্তা ফটকা ফুটালে বায়ু দূষিত নহয় হয় হয় গতিকে এইটো ৰাইট চিন্তা হৈছে নিৰ্মল বায়ুৰ বৰণ আৰু গোন্ধ নাই আছে আচলতে বায়ু নিৰ্মলেই হওক বা দূষিত হওক গোন্ধ না আৰু বৰ বৰণ নাথাকে গোন্ধ থাকে কিন্তু বৰণ নাথাকে বায়ু আমি দেখোঁ অনুভৱ কৰোঁ বায়ু আমি অনুভৱ কৰোঁ জীয়াই থাকিবলৈ গছ গছনিক বায়ু লাগে নালাগে লাগে বায়ু চাৰিওফালে আছে নাই আছে বায়ু চাৰিওফালে আছে চাৰি নম্বৰটো বায়ুৰ চাৰিটা ব্যৱহাৰ লিখা বায়ুৰ চাৰিটা ব্যৱহাৰ হৈছে যে এক নম্বৰ জীয়াই থাকিবলৈ সকলো প্ৰাণী আৰু উদ মানে গছ গছনিক বায়ু লাগে উদ্ভিদক বায়ু লাগে দুই নম্বৰ বেলুন ফুলালে বায়ু লাগে তিনি নম্বৰ চাইকেল ৰিক্সা আদি চলাবৰ বাবে যিটো আমি টায়াৰ ব্যৱহাৰ কৰোঁ তাতে আমি বায়ু ভৰাব লাগে আকাশত চিলা উৰালে বায়ু লাগে পাঁচ নম্বৰ বায়ু দূষিত হোৱাৰ পাঁচটা কাৰণ লিখা এক নম্বৰতে হৈছে যে কল কাৰখানাৰ পৰা ওলোৱা ধোঁৱাৰ পৰা বায়ু দূষিত হয় দুই নম্বৰ যান বাহন চলিলে তাৰ পৰা ওলোৱা ধোঁৱা আৰু ধূলিৰ পৰাও বায়ু দূষিত গেলা পচা বস্তু আৰু জাবৰ জোঁথৰৰ পৰা যিটো দুৰ্গন্ধ ওলায় তাৰ পৰা বায়ু দূষিত হয় চিগাৰেটৰ ধোঁৱাৰ পৰা বায়ু দূষিত হয় ফটকা ফুটালে তাৰ ধোঁৱাৰ পৰা বায়ু দূষিত হ'ব পাৰে ছয় নম্বৰ দূষিত বায়ুৰ পৰা হোৱা বেমাৰ তিনিবিধৰ নাম যে বেমাৰ তিনিবিধ আমাৰ কিতাপত দিছে যে মূৰৰ বিষ হ'ব পাৰে চকুৰ অসুখ পানী লগা জ্বৰ ইত্যাদি সাত নম্বৰ পাৰ্থক্য লিখা ধুমুহা আৰু ফিৰফিৰিয়া বতাহ পাৰ্থক্য এতিয়া জোৰেৰে বলা বতাহ ধুমুহা বতাহ বোলে আৰু লাহে লাহে বলা বতাহ ফিৰ ফিৰিয়া বতাহ বোলা হয় ইয়াকো ক'ব পাৰি যে ধুমুহা বতাহ আহিলে আমাৰ ভয় লাগে ফিৰফিৰিয়া বতাহ আহিলে আমাৰ ভাল লাগে ইট আঠ নম্বৰটো ইটাৰ টুকুৰা এটা পানীত পেলাই দিলে কিয় বুৰবৰি উঠে যে ইটাৰ টুকুৰাৰ ভিতৰত কিছুমান সৰু ছিদ্ৰ থাকে আৰু সেই ঠাইত বায়ু সোমাই থাকে টুকুৰাটো পানীত পেলাই দিলে বায়ুখিনি ওপৰলৈ উঠি আহে আৰু সেই ঠাই পানীৰে পূৰ হয় সেইকাৰণে ইটাৰ টুকুৰাটো পানীত পেলাই দিলে বুৰবুৰণি উঠে ইটাৰ টুকুৰা এটা পানীত পেলাই দি চাবাচোন কেনেকুৱা হয় কিন্তু ইটা টুকুৰা আচলতে নতুন এটা হ'লে ভাল পুৰণি ইটাত তেনেকৈ কিন্তু বুৰবুৰণিটো নুঠিব নতুন এটা হ'লেহে আচলতে বুৰবুৰণিটো উঠে